মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকলৈ লেজেণ্ড অফ দ্য নৰ্থলেণ্ড নামৰ কবিতাটোৰ দ্বিতীয় চোৱা আগবঢ়াইছোঁ তোমালোকে মন দি শুনিবা প্ৰথম চোৱাত মই কবিতাটো সম্পৰ্কে থুলমূল আলোচনা এটা কৰিছোঁৱেই তোমালোকে হয়তো মনত পেলাব পাৰিছা তোমালোকে সম্পূৰ্ণ কবিতাটো পঢ়ি চাই ইয়াত 16 ষ্টেঞ্জাছ আছে প্ৰথম তিনিটা ষ্টেঞ্জা আমি ইতিমধ্যে আলোচনা কৰিছোঁ প্ৰথম ষ্টেঞ্জাত নৰ্থলেণ্ডৰ প্ৰাকৃতিক পৰিৱেশ এটাৰ বৰ্ণনা কৰা হৈছে দ্বিতীয় ষ্টেঞ্জাটোত বল্গা হৰিণ শ্লেজকাৰী আৰু তাৰ শিশুসকলৰ উল্লেখ আছে তৃতীয় ষ্টেঞ্জাটোত কবিয়ে মূল কাহিনীভাগৰ এটা প্ৰস্তাৱনা আগবঢ়াইছে কবিয়ে কৈছে যে কাহিনীটো সঁচা বুলি কোনেও বিশ্বাস নকৰে কিন্তু তাৰ পৰা আমি নীতি শিক্ষা পাব পাৰোঁ ইয়াত এগৰাকী বৃদ্ধাৰ কথা কোৱা হৈছে যি নিজৰ ক্ষুদ্ৰ স্বাৰ্থৰ বাবে ছেণ্ট পিটাৰৰ অভিশাপৰ বলি হ'বলগীয়া হৈছিল চতুৰ্থ ষ্টেঞ্জাৰ পৰাই কবিতাৰ কাহিনীভাগ আৰম্ভ হৈছে মই চতুৰ্থ ষ্টেঞ্জাটো পঢ়ি দিছোঁ তোমালোকে শুনিবা ওৱান্স ৱেন দ্য গুড ছেণ্ট পিটাৰ লিভড ইন দ্য ৱৰ্ল্ড বিল' এণ্ড ৱাক্ড এবাউট ইট প্ৰিচিং জাষ্ট এজ ই ডিড ইউ ন' তোমালোকক মই ছেণ্ট পিটাৰৰ কথা কৈছোঁৱে যীশুখ্ৰীষ্টই তেওঁৰ ধৰ্ম প্ৰচাৰ কৰিবলৈ ছেণ্ট পিটাৰক পৃথিৱীলৈ পঠিয়াইছিল আৰু এই উদ্দেশ্যে তেওঁ গোটেই পৃথিৱী ভ্ৰমণ কৰি ফুৰিছিল ষ্টেঞ্জা ফাইভ হি কেম টু দ্য ডোৰ অফ এ কটেজ ইন ট্ৰেভেলিং ৰাউণ্ড দ্য আৰ্থ ৱেৰ এ লিটিল ৱমেন ৱাজ মেকিং কেকছ এণ্ড বেকিং ডেম অন দ্য হাৰ্ট এদিনাখন তেওঁ এই উদ্দেশ্যে ভ্ৰমণ কৰি তিৰোতা এগৰাকীৰ জুপুৰীত উপস্থিত হৈছিল আৰু তেতিয়া তিৰোতাগৰাকীয়ে জুহালত বহি পিঠা বনাই আছে ষ্টেঞ্জা ছিক্স এণ্ড বিং ফেইড উইথ ফাষ্টিং ফৰ দ্য ডে ৱাজ অলমষ্ট ডান হি আস্কড হাৰ ফ্ৰম হাৰ ষ্ট'ৰ অফ কেকছ টু গিভ হিম এ ছিংগল ওৱান দিনটো প্ৰায় শেষ হৈ আহিছিল আৰু ছেণ্ট পিটাৰ ভোকে পিয়াহে জৰ্জৰিত হৈছিল সেইকাৰণে তেওঁ তিৰোতাগৰাকীৰ পৰা এখন পিঠা খাবলৈ বিচাৰিছিল ষ্টেঞ্জা ছেভেন So she made a very little cake, but as it baking lay, she looked at it and thought it seemed too large to give away. তিৰোতাগৰাকীয়ে তেওঁ বনাই থোৱা পিঠাৰ পৰা ছেণ্ট পিটাৰক এখনো নিদি সৰুকৈ এখন বনাবলৈ ল'লে কিন্তু পিঠাখন তেওঁ দিবলৈ প্ৰস্তুত নহ'ল কাৰণ তেওঁৰ দৃষ্টিত পিঠাখন ডাঙৰ হৈ দেখা দিলে ষ্টেঞ্জা এইট Therefore, she needed another. And still a smaller one, but it looked, when she turned it over, as large as the first had done. দ্বিতীয়খন পিঠাও যদিও সৰুকৈ বনোৱা হৈছিল তেওঁৰ দৃষ্টিত এইখনো ডাঙৰ হৈ দেখা দিলে গতিকে তিৰোতাগৰাকীয়ে ছেণ্ট পিটাৰক দিবলৈ প্ৰস্তুত নহ'ল ষ্টেঞ্জা নাইন Then she took a tiny scrap of dough and rolled it flat and baked it thin as a wafer. বাট চি কুড নট পাৰ্ট উইথ ডেট তৃতীয়বাৰ তিৰোতাগৰাকীয়ে পিঠাখন ইমানেই পাতলকৈ বনালে যে দেখিবলৈ ৱেফাৰৰ দৰে হ'ল কিন্তু তেওঁ এইবাৰো ছেণ্ট পিটাৰক পিঠাখন দিবলৈ প্ৰস্তুত নহ'ল ষ্টেঞ্জা টেন ফ'ৰ চি ছেড মাই কেকছ ডেট ছিম টু স্মল ৱেন আই ইট অফ ডেম মাই ছেল্ফ আৰ ইয়েট টু লাৰ্জ টু গিভ এৱে চ' চি পুট ডেম অন দ্য ছেল্ফ শেষত তিৰোতাগৰাকীয়ে ক'বলৈ বাধ্য হ'ল যে পিঠাবোৰ তেওঁ নিজে খাবলৈ একেবাৰে সৰু যেন লাগিলেও অন্যক দিবলৈ তেওঁৰ দৃষ্টিত ডাঙৰ হৈ দেখা দিয়ে গতিকে তেওঁ ছেণ্ট পিটাৰক এখনো পিঠা দিব নোৱাৰে আৰু পিঠাবোৰ তেওঁ সযতনে ছেল্ফত নিজৰ বাবে যতনাই ৰাখিলে এই ষ্টেঞ্জাটোত তিৰোতাগৰাকীৰ স্বভাৱ সম্পৰ্কে তোমালোকে এটা স্পষ্ট ধাৰণা পাব পাৰা ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে দহটা ষ্টেঞ্জা পঢ়িলোঁ আৰু ইয়াৰ জৰিয়তে তোমালোকে তিৰোতাগৰাকীৰ স্বভাৱ সম্পৰ্কে বুজি পালা যি নিজৰ ক্ষুদ্ৰ স্বাৰ্থৰ বাবে ভোকে পিয়াহে জৰ্জৰিত অতিথি এজনৰ প্ৰতিও সামান্যতম সহানুভূতি দেখুৱাবলৈ অপাৰগ হৈছিল ইয়াৰ পিছত ছেণ্ট পিটাৰে কি কৰিলে তিৰোতাজনীৰ কি হ'ল তোমালোকৰ হয়তো জানিবলৈ মন গৈছে আমি মনুষ্য জাতিয়ে এদিন নিজে কৰ্মফল ভোগ কৰিবই লাগিব ভাল কৰ্মৰ ফল সদায় ভাল আৰু বেয়া কৰ্মৰ ফল সদায় বেয়া ইয়াৰ পিছৰ কাহিনীভাগ মই আন এটা ক্লাছত শেষ কৰিম তোমালোকে মন দি শুনিবা